Good evening. Welcome back to the channel. Hondia, nota bazile ratia holaro. To video to ATR arambho korisu. To kaile actually honibar hiboratri hoy. To kali temple jabo ase honi mandir jabo ase ekarne olop puja bostu bila kiniloi ahu. Video to agole sai thakok. Tente aji ar pra video to arambho koru bolok. Ami star bazar ole ahisu honmukhote phulor dukan ase mune tade phul lobo. Full loyal, that's a bit of my star bazaar for a baki kini was to love like it was. Full loa hoigo, itia star bazaar, star bazaar kilo valevo, tell Saikia vilagno. Oh, fruits, tell Saikia vilago valevo, Travisota got that mithai to cannot humai. Sweet so love like you. Yatu ampataru full lacile, I mean, gomena palomi by her actually fresh no. I said, call pass. Polita, Saikia bolase. He will come here to buy it. It is dark. All are good. Night is good. Bar bazaar is a bond. I am the last customer. Bazaar pa ahi golu. Kintu ami tell Saikia Polita. I will kini bolen hol. Sweet kini bolasle. Mithaiyo kini bolen hol. Dukan will bond. I am the dosa bazi par hol. So kala night pa after bazaar thunkale goi kine baki kini vastu kini. Sida temple jamaro. Video to abale side ko kiki anila buna dekhao aro tar pasot amar ticket hoye gol college e koisilu ticket o kotha kenoba ki hoy bilako bikoy olop discuss korim apnar log janam side ko video to Nancy so eya eya de ejni ejni Nancy abo fui ho gaya ei soli Nancy bol I am going to go to the next one. তো এটা শনিবার হুমাবলে হল 12টা বাজিব এতিয়া আৰু 35 মিনিটছ আছে 11:25 অলৰেডি হৈ গল একদম জল্লি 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 এতিয়া ভাত খাব লাগিব কাৰণে ভাত টেবুলত অলৰেডি আনি দিলে মনে এতিয়া হংকালে হংকালে খাই 12টা বজা আগত খাই কিনে আমি হেই কৰো তাৰছত 12টা বজা পৰা মানে একো নেখাও আৰু কাইলৈ আমি এনেকে মানো লাইক ৰাতি 12টা পিছত হেৰ নেক্সট ডে ষ্টাৰ্ট হৈ যায় এক্স্যাক্টলি আমি হেৰু হিচাপে হ্যাঁ তো মানে 12টা আগতে মানে সব খাই মেলি ৰেডি হৈ যাব লাগিব তাৰছত 12টা পৰা কালি ৰাতি আকৌ 12টা লাগে আমি নেখাও নেখাও তো আমি কাইলৈ 12টা পিছত খাম হ্যাঁ 12টা বজা পিছত খাম তো ইভিনিং আমি ফার্স্ট টু ব্রেক কৰিব কাৰণে নরমাল ভেজ কিবা কিবি এবলা খাবারো মানে ধৰ Sa biscuit, bab kiba, ghorat bonua pitha, anuga bostu bilak khawa pora jay. Without salt, oil, onion, bilak mane kono hoy. Normal mane just aro simple. Pani khawa anuga no hoy jab pura dry fasting no hoy. Just that ami mane bonua ma masala di kiba bilak bonua non veg bilak khawa no hoy. Mas mangkhor ekdom khawa no hoy.
তো হেইটো কাইলে মানিব লাগিব সো তুমিও মানিবা তুমিও ফার্স্ট লাইক স্যাটারডে কৰিছিলা ন লাস্ট স্যাটারডে না বাট টুমরো ইজ শিবরাত্রি অ কাইলে নিও শিবরাত্রি হয় হেতু কানে কৰিবই লাগিব বাট নরমালি স্যাটারডে তুমি মোলগত কৰি আছ না কৰি আছ তুমি মোলগত মানডে কৰি আছ নরমালি মানডে তো মানে একচুয়ালি মোনৰ ফাস্টিং হয় কিন্তু মানডে মোৰো ফাস্টিং হৈ যোৱা নিচিনা হয় মইও নে খাওঁ কিন্তু তেনেকুৱাই হৈ যায় কিন্তু নরমালি মানডে নরমালি এভৰি মানডে মোনে ফাস্ট হয় ফাস্টিং হয় মানে তো এখানে মোৰো মনা হৈ যায় তো স্যাটারডে মোৰ অকল তিনিটা স্যাটারডে বাইদ হবে কাইলে সেকেন্ড হব তাৰপিছত নেক্সট আকৌ স্যাটারডে টু মোৰ ফাস্টিং থাকিব তো কাইলে মোৰ কামো আছে একচুয়ালি কাইলে ৰাতিপুৱা একদম সোনকালে উঠি আমি শনি মন্দিৰ গৈ পূজা কৰিব লাগিব দেন আকৌ আমি শিৱ ভগৱানকো আমি প্ৰসাদ আৰু শৰাই আগবঢ়াব লাগিব সেইকাৰণেও আমি বজাৰ কৰি আহিছোঁ আজি মানে যোনবিলাক দৰকাৰ সামগ্ৰী পূজা সামগ্ৰী সেইবিলাক কিনি লৈ আহিছোঁ তো সেইটো কৰিব লাগিব শিৱৰাত্ৰিৰ কাৰণে তাৰপিছত কৰি লগে লগে মই আকৌ কামত যাব লাগিব কামৰ পৰা আহি ৰাতি ফাৰ্ষ্ট ব্ৰেক কৰি মেলি 12 বজাৰ পাছতহে আকৌ ভাত চাত খোৱা হ'ব মানে তো ঘৰৰ পৰা মানিব কৈছে এটলিষ্ট 3টা শনিবাৰ মানিছোঁ ধুনীয়াকৈ একো হেৰি নাই এতিয়া সেইকাৰণে মানে সময়টো গৈ আছে আধা ঘণ্টা সময় আছে বাচ্চা ৰেডি আছে মই সোনকালে সোনকালে ভাতবিলাক খাই লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ চ' এতিয়া সময় 12 বজিবলৈ 5 মিনিট আছে আমি ভাত চাত খাই সব ৰেডি হৈ গ'লোঁ ধুনীয়াকৈ তো আজিৰ পৰা এতিয়া 12 বজাৰ পাছৰ পৰা ফাষ্টিং থাকিব নেক্সট 12 আৱাৰ্ছ তো বেচিকেলি কি হয় মানে আমি 2 বছৰ হৈ গ'ল যোৱা নাই ঘৰলৈ তো এবাৰ আমি ঘৰলৈ যাম বুলি ভাবিছোঁ তো সেইকাৰণে মানে আপোনালোকে গম পাই আছে এপ্ৰিলত আমি ঘৰলৈ গৈ আছোঁ টিকেট চিকেট কৰি আছোঁ এইবিলাকতো গম পায় নৰ্মেলি আমি কি হয় আমি ফ্লাইটত যাওঁ তো ফ্লাইটত গ'লে মানে কি আমি নেন্সিক লৈ যাওঁ একচুৱেলি নেন্সিক লৈ গ'লে মানে অকল আমি এয়াৰ ইণ্ডিয়াহে ল'ব লাগে বেলেগ ফ্লাইটে পেটছ এলাউ নকৰে অনলি এয়াৰ ইণ্ডিয়াতে যাব পাৰি তো এবাৰ মানে আমি এয়াৰ ইণ্ডিয়া টিকেট চাই আছিলোঁ চাই থাকোঁতে মানে এনেকুৱা হ'ল যে ডাইৰেক্ট ফ্লাইট পোৱা নাই গুৱাহাটীলৈকে বা ডিব্ৰুগড়লৈকে আৰু যোনবিলাক ফ্লাইট আছে কলকাতাৰ পৰা মানে ভায়া কলকাতাটো গুৱাহাটী আছে কিন্তু মানে ফ্লাইটবিলাক ইমান কানেক্টিংটো যোনটো ডিউৰেশ্যন হয় সেইটো বহুত মানে ধৰক ইয়াৰ পৰা আমি যদি কলকাতা যাওঁ কলকাতাত আমি কমচে কম 12 ঘণ্টা 13 ঘণ্টা থাকিব লাগিব তাৰপাছত আকৌ নেক্সট ফ্লাইট যোনটো হয় কলকাতাৰ পৰা সেইটো গুৱাহাটী যাব এখন আমি ফ্লাইট পাইছিলোঁ যোনখন ফ্লাইট এনেকুৱা মানে ইয়াৰ পৰা আমি দিল্লী যাব লাগিব দিল্লীত 3-4 ঘণ্টা থাকি তাৰ পৰা দিল্লীৰ পৰা আকৌ আমি গুৱাহাটী যাব লাগিব বাট প্ৰিফাৰেঞ্চটো মানে কৰা নাই সেইটো তো আমি মানে বহুত দিন হৈ গ'ল ট্ৰেইন জাৰ্ণি কৰা নাই আজি কমচে কম ধৰক 15-16 বছৰমান হৈ গ'ল চাগে ট্ৰেইনত উঠা নাই তো আমি মোন আৰু মই কথা পাতি থাকোঁতে আমি ডিচাইড কৰিছোঁ যে এবাৰ আমি ট্ৰেইনতে যাওঁ নেকি সেইকাৰণে ট্ৰেইন বুক কৰিছোঁ এবাৰ তো বহুত দিনৰ পাছত আমি ট্ৰেইন জাৰ্ণি কৰিম বহুত ইণ্টাৰেষ্টিং হ'ব ভাল লাগিব 2.5 ডেইজ আমি ট্ৰেইন কৰিব লাগিব বেংগালোৰৰ পৰা গুৱাহাটীলৈকে গুৱাহাটীৰ পৰা যাবৰ কাৰণেতো ঘৰৰ পৰা গাড়ী আহি যাব লৈ যাব সেইটো কাৰণে চিন্তা নাই বাট গুৱাহাটী পাই যাম আমি ট্ৰেইনত ধুনীয়াকৈ তো এখন ট্ৰেইন চলাই ইয়াৰ পৰা বেংগালোৰৰ পৰা গুৱাহাটীলৈকে কামাখ্যা এক্সপ্ৰেছ এই ট্ৰেইনখন মানে ফাৰ্ষ্ট ক্লাছ AC আছে বাকী চব ট্ৰেইনত ফাৰ্ষ্ট ক্লাছ AC নাথাকে যোনবিলাক বেংগালোৰৰ পৰা যায় দিল্লীৰ পৰাতো ৰাজধানীবিলাক পাই যায় কোনো ইছ্যু নাথাকে কিন্তু বেংগালোৰৰ পৰা ফাৰ্ষ্ট ক্লাছ AC নাথাকে মানে Tier 2, Tier 3 থাকে তো Tier 2, Tier 3 মানে আমিতো যাব পাৰিম কিন্তু নেন্সিৰ কাৰণে ইছ্যু হৈ যায় তো সেইকাৰণে আমি কামাখ্যা এক্সপ্ৰেছখন বুক কৰিছোঁ টিকেট অলৰেডি বুক হৈ গ'ল আমাৰ আৰু তাত আমি কোপ ৰিকুৱেষ্ট কৰিছোঁ যোনটো মানে এটা কেবিন থাকিব সৰু কেবিন য'ত অকল 2টা বেড থাকিব মোন আৰু মই আৰু তাৰপাছত নেন্সি আমিকেইটা তাৰপাছত প্ৰচেছ এনেকুৱা থাকে যে এতিয়া টিকেটটো বুক হৈ গ'ল সেই টিকেটটোৰ পাছত আকৌ এটা এপ্লিকেশ্যন গৈ কিনে আমি দিবগৈ লাগিব ৰেলৱে ষ্টেচনত চাৰ্কেল অফিচাৰক তো সেইটো কাম আমি নেক্সট মাহত কৰিম তো তাৰো এটা ভিডিঅ' আহিব আপোনালোকে দেখিব কেনেকৈ কৰিছোঁ কি নাই কৰা তো সেই এপ্লিকেশ্যন দিয়াৰ পাছত যোনদিনা ট্ৰেইন থাকিব তাৰ আমি 4-5 ঘণ্টা আগত আমি গৈ কিনে তাত আকৌ মানে লিষ্ট এটা বনেতো মানে কি বুলি কয় এলটমেণ্টৰ যোনটো লিষ্ট বনে সেই লিষ্টটো নবনোৱাৰ আগতে আমি গৈ কিনে আকৌ চাৰ্কেল অফিচাৰক লগ কৰিব লাগিব লগ কৰাৰ পাছত নেন্সিৰ ৱেটবিলাক চাব তাৰপিছত এটা ফেয়াৰ থাকিব মানে যোনটো ভাড়া বুলি কোৱা যায় অসমীয়াত তো সেইটো বস্তু থাকিব তো সেইটো পইচা পাতি পে' কৰি কিনে ডকুমেণ্টবিলাক দিব আমাক ডকুমেণ্ট লৈ কিনে আমি সেইটো ট্ৰেভেল কৰিব পাৰিম ধুনীয়াকৈ একো টেনশ্যন নোহোৱাকৈ আৰু ফাৰ্ষ্ট টাইম এক্সপিৰিয়েঞ্চ হ'ব এনেকুৱা আমি ইউটিউব ভিডিঅ' চাইছোঁ বহুত পঢ়িছোঁ কেনেকৈ যায় কি কৰিব লাগে তো সেইটো হিচাপে এবাৰ ফাৰ্ষ্ট টাইম হ'ব এক্সপিৰিয়েঞ্চটো বহুত ধুনীয়া হ'ব লাগে হ'ব মানে আমাৰ তো সেইটো হিচাপত আমি
প্ল্যান করে আছো নেন্সির পুরা ভ্যাকসিনেশন ক্লিয়ার থাকিব লাগিব নর্মালি আমার নেন্সির ভ্যাকসিনেশন সব ক্লিয়ারে হয় তাতে একটু টেনশন হব না লাগে কিন্তু হেতো প্রুফ লই যাব লাগিব মানে আমার যখন ভ্যাকসিনেশন বুক থাকে এখন জেরক্স করি ভেটেরিনারি ডক্টর পরা স্টাম করি কেনে মানে ভেরিফাই করে লই যাব লাগিব তো ডকুমেন্ট মানে ট্রেভেল ডকুমেন্ট বিলাক ক্লিয়ার থাকিব লাগিব ফিট টু ট্রেভেল এখন সার্টিফিকেট দিব ডক্টরে এখন সার্টিফিকেট লব লাগিব এইবিলাক এভরিথিং লই গৈ আমি নেন্সিক লই যাব পারিম সো উই আর হ্যাপি জার্নিটো আমি করিম ভাল লাগিব জার্নি কেনেকুয়া হয় আমি ভেটৰ ওচৰত গৈ কি কৰিছো কি নকৰিছো এইবিলাক ভিডিও আহি থাকিব মানে ইন ফিউচাৰ ফাৰ্ষ্ট অফ এপ্ৰিলৰ আমাৰ ডেট হয় টিকেট ছেটাৰডে ৰাতিপুৱা 8 বজাত আমাৰ ট্ৰেইন আছে আৰু আমি ছেটাৰডে গ'লে আমি মনডে দিনত আমি পাই যাম তাৰপিছত মনডে দিনত গৈ সেইদিনাখন আমি গুৱাহাটীত থাকিম নেক্সট দিনাখন আমি ৰাতিপুৱা গুৱাহাটীৰ পৰা ডিব্ৰুগড় গুচি যাম আমি ডিব্ৰুগড়ৰ হয় যিহেতু আৰু ঘৰৰ পৰা গাড়ী আহি যাব লৈ যাবৰ কাৰণে সেইটো কাৰণে কোনো টেনশ্যন নাই তো আমার ভিডিও বিলাক চাই থাকিব আমাক ফলো করে থাকক গোটেই ইনফরমেশন বিলাক পাই থাকিব কেনেকে যাব লাগে কি করব লাগে কি কি প্রসিজার থাকে কেনেকুয়া ধরনের এক্সপিরিয়েন্স থাকে গোটেই বিলাক ইন ডিটেইল ভিডিওস আহি থাকিব আর কোনোবা যদি বেঙ্গালোর পৰা এটা চাই আছে বর্তমান আর ইয়ার পৰা যদি আপনাদের পেট লৈ যাব বিচাৰে ফ্লাইট এভয়েড করে কেনে যদি ট্রেনত যাব বিচাৰে তেতিয়াহলে এই ভিডিওটো বা আগৰ ভিডিও বিলাক বহুত বহুত ইম্পর্টেন্ট হব পাৰে আপোনালোকৰ কাৰণে তো ভিডিও বিলাক ডেফিনেটলি চাই থাকিব সেইকাৰণে সাবস্ক্রাইবও কৰি ল'ব চেনেলটো উইচ ইজ ভেৰি ভেৰি ইম্পর্টেন্ট সাবস্ক্রাইব কৰিবৰ কাৰণে কোনো পইচা নালাগে ফ্রি হয় জাস্ট দেট আপুনি সাবস্ক্রাইব ক্লিক কৰিলে আমাৰো এটা ধুনীয়া সাপোর্ট হৈ যায় আজিলৈ ভিডিওটো ইমানখিনি এটা সমাপ্ত কৰোঁ আমি এতিয়া ভাত চাত খাই ৰেডি হৈ গ'লোঁ যিহেতু গ'লোঁ 12 বাজিলে আমাৰ ফাষ্টিং ষ্টাৰ্ট হৈ গ'ল এতিয়া আৰু কাইলৈ ৰাতিপুৱা আমি উঠি বাকী যোনখিনি আমি বস্তু আজি নাপালোঁ যেনেকৈ সুইট নাপালোঁ আমি মানে মিঠাই নাপালোঁ তাৰপাছত মাটি চাকি তেল এইবিলাক বস্তু আমি নাপালোঁ দেৰিকৈ ওলাই গ'লোঁ যে দোকানবিলাক বন্ধ হৈ গ'ল সেইকাৰণে নাপালোঁ তো কালি ৰাতিপুৱা সেইবিলাক লৈ মেলি আমি সোনকালে টেম্পল যাম পূজা চূজা কৰি কামলৈ গুচি যাম কামৰ পৰা আহি আকৌ চাওঁ কি কৰিব পৰা যায় কাইলৈ শিৱৰাত্ৰিৰ কাৰণে তো ভিডিঅ'বিলাক চাই থাকিব আমাৰ যদি এই ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্টো কৰিব ফিডবেক ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে আমাক ফিডবেক দিব ভিডিঅ' কেনেকুৱা লাগিছে কি ধৰণৰ ভিডিঅ' চাব মন যায় যদি বেয়াও লাগিছে ডেফিনেটলি ফিডবেক কৰিব যাতে আমি ইম্প্ৰুভ কৰিব পাৰোঁ আমাক নিজকে ৰাইট আৰু চেনেলটো ডেফিনেটলি ছাবস্ক্ৰাইব কৰিব এই আশা থাকিল আপোনালোকলৈ কাইলৈ আকৌ এটা নতুন ভিডিঅ'ত লগ পাম আজিলৈ আহোঁ গুড নাইট